নমস্কাৰ এটা বিশেষ বিষয়লৈ ষ্টুডিঅ'ত মই ৰাজীৱ গগৈ যেন অপৰাধী নহয় লৰেন্স বিষ্ণয় কেৱল হিন্দু আৰু চলমান খান কেৱল মুছলমান এই কথাখিনি এইকাৰণে আমি ক'ব বিচাৰিছোঁ কাৰণ চলমান খান আৰু লৰেন্স বিষ্ণয়ৰ এইকেইদিন যিটো চৰ্চা চলি আছে চলমান খানক লৰেন্স বিষ্ণয়ে যি ধৰণে ভাবুকি দিছে লৰেন্স বিষ্ণয় গেঙে তেওঁ হত্যাৰ ভাবুকি দিছে আৰু আজিও এটা ভাবুকি দিছে গতিকে এনেকুৱা ধৰণৰ বাতৰি যেতিয়া আমি সম্প্ৰচাৰ কৰোঁ আৰু সম্প্ৰচাৰ কৰাৰ পিছত যেতিয়া আমি আমাৰ পেজত দিওঁ তেতিয়া তাত কিছুমান মন্তব্য আহে তাত মন্তব্য কৰাসকলক আপুনি এটা কথা মন কৰিব তেওঁলোকে বিষয়বস্তুটোৰ গভীৰতালৈ নগৈ স্পষ্ট ভাগ হৈ পৰে হিন্দু আৰু মুছলমানৰ মন্তব্য যিসকলে দিয়ে যিসকল মুছলমান তেওঁলোকে চলমান খানে যে এটা অপৰাধ কৰিছিল বা তেওঁ যে সেই কোলা হৰিণ হত্যাত অভিযুক্ত সেই কথাষাৰ ঘুণাক্ষৰ নানে বৰঞ্চ এনেকুৱা ধৰণে কয় যে লৰেন্স বিষ্ণয়ে চলমান খানক যেন মিছাতেই ভাবুকি দিছে বা ভাবুকি দিয়াটো উচিত হোৱা নাই সেই প্ৰসংগত গৈ তেওঁলোকে লৰেন্স বিষ্ণয়ক আক্ৰমণ কৰে হয় লৰেন্স বিষ্ণয়ে ভাবুকি দিয়াটো বেয়া গতিকে লৰেন্স বিষ্ণয়ক ককৰ্থনা কৰাটো সমালোচনা কৰাটো তেওঁক ধিক্কাৰ দিয়াটো প্ৰত্যেকজনৰে দায়িত্ব কিন্তু আনফালে যিসকল হিন্দু মন্তব্যকাৰী আছে যিসকলে মন্তব্য কৰে তেওঁলোকৰ আকৌ লৰেন্স বিষ্ণয় তেওঁলোকৰ মাজত যেন এজন হিৰো তেওঁক যেন নায়ক সজাব বিচৰা হৈছে অথচ লৰেন্স বিষ্ণয়ৰ বহু অপৰাধৰ কথা সকলোৱে জানে কিন্তু ঘুণাক্ষীৰো তেওঁলোকে মন্তব্যত উল্লেখ নকৰে সেইকাৰণে কৈছোঁ যেন তেওঁলোকৰ বিৰুদ্ধে কোনো অপৰাধৰ অভিযোগ নাই কেৱল মাত্ৰ এতিয়া হৈ পৰিছে বিশেষকৈ সামাজিক মাধ্যমত লৰেন্স বিষ্ণয় হিন্দু হিন্দুৰ কাৰণে হিৰো আৰু চলমান খানক এতিয়া মুছলমানে যেনে তেনে কৰি বচাব লাগে এনেকুৱা ধৰণৰ আমি পুনৰ জনাইছোঁ যে মুছলমানসকলে যেতিয়া তেনেকুৱা ধৰণৰ এটা বাতৰিৰ তলত গৈ যেতিয়া মন্তব্য কৰে সেই মন্তব্যত আপুনি এটা কথা স্পষ্ট যে তাত তেওঁলোকে এবাৰো উল্লেখ নকৰে যে তেওঁ কোলা হৰিণ অৰ্থাৎ চলমান খানে যে কোলা হৰিণ হত্যাত অভিযুক্ত যদিহে হত্যা কৰিছে তেন্তে তেওঁ অপৰাধী কিন্তু এই কথাটো উল্লেখ নকৰে আনহাতে মন্তব্য কৰা হিন্দুসকলৰ বাবে যেন লৰেন্স বিষ্ণয় হিৰোহে এনেকৈ লিখে বা মন্তব্য কৰে যেন লৰেন্সে একো ভুলেই কৰা নাই অপৰাধ কৰা নাই অথচ হত্যাকে ধৰি বহুকেইটা গোচৰত অভিযুক্ত লৰেন্স বিষ্ণয় এতিয়াও গুজৰাটৰ সবৰমতীৰ কাৰাগাৰত বন্দী হৈ আছে এইজন বহু বিতৰ্কিত গেংষ্টাৰ লৰেন্স বিষ্ণয় আৰু এতিয়াও কাৰাগাৰৰ পৰাই তেওঁৰ গেংটোৱে বিভিন্ন হত্যাকে ধৰি বিভিন্ন অপৰাধমূলক কাৰ্যকলাপ চলাই যোৱাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে যিদৰে চলমান খানক তেওঁলোকে হত্যাৰ ভাবুকি দিছে আৰু এই বিষয়টোক লৈ এতিয়া দেশ তোলপাৰ এই বিষয়টো হৈছে আচলতে আইন আদালত সম্পৰ্কীয় কিন্তু আমাৰ যিসকল সামাজিক মাধ্যমৰ ব্যৱহাৰকাৰী আছে বা সাধাৰণ লোক আছে গৰিষ্ঠ সংখ্যকে এই বিষয়টোৰ গভীৰতালৈ নগৈ তেওঁলোকে কেৱল মাত্ৰ চলমান খানক মুছলমান হোৱাৰ দৃষ্টিকোণেৰে চাইছে আৰু লৰেন্স বিষ্ণয়ক হিন্দুৰ হোৱাৰ দৃষ্টিকোণেৰে চাইছে সেইকাৰণে গৰিষ্ঠ সংখ্যক হিন্দু লোকে এতিয়া লৰেন্স বিষ্ণয়ে যে চলমান খানক যিটো ভাবুকি দিছে সেই ভাবুকিক তেওঁলোকে ন্যায্যতা প্ৰদান কৰিবলৈ বিচাৰিছে আনহাতে যিসকল মুছলমানে মন্তব্য কৰে গৰিষ্ঠ সংখ্যকে এনেকুৱা ধৰণৰ মন্তব্য কৰিছে যেন চলমান খানে কোলা হৰিণৰ ঘটনাত হত্যা কৰাৰ ঘটনাত তেওঁৰ নামটো যে সাঙুৰ খাই আছে সেইটো ঘুণাক্ষৰে উল্লেখ নকৰে সৰহভাগে সকলো মুছলমানে বুলি কোৱা নাই সৰহভাগে যিসকলে মন্তব্য কৰে এনেকুৱা ধৰণৰ বাতৰি লিংকত গৈ আমাৰ পেজত বা অন্যান্য বিভিন্ন পেজসমূহত আমি দেখিবলৈ পাইছোঁ তেওঁলোকে এই কোলা হৰিণৰ প্ৰসংগটো নানে কেৱল মাত্ৰ মুছলমান হোৱাৰ সূত্ৰেই চলমান খানক ক্লিন চিট দিব বিচাৰে আচলতে এই দুয়োটাই অত্যন্ত গৰ্হিত কাম আৰু এই দুয়োটাই বেয়া সেইকাৰণে কৈছোঁ তেওঁলোকে যদি অপৰাধ কৰিছে তেওঁলোকক সেই দৃষ্টিকোণেৰে চোৱা উচিত কেতিয়াও লৰেন্স বিষ্ণয়ক হিন্দু অথবা চলমান খানক মুছলমানৰ দৃষ্টিকোণেৰে চোৱাটো উচিত নহয় তেওঁলোকে কি অপৰাধ কৰিছে সেই দৃষ্টিকোণেৰে চোৱা উচিত এটা কথা ঠিক কিন্তু লৰেন্স বিষ্ণয়েও চলমান খানক যিদৰে ভাবুকি দিছে হত্যাৰ ভাবুকি দিছে তেওঁৰ গেংটোৱে সেয়া কেতিয়াও উচিত নহয় চলমান খানে যদি দুখ কৰিছে তেতিয়াহ'লে তেওঁক শাস্তি বিহিবলৈ আইন আদালত আছে এন বি নিউজ সহজ সৰল ভাষাত নৱভাৰতৰ কথা